গুৱাহাটীৰ চাঞ্চল্যকৰ অপহৰণ কাণ্ডৰ ৰহস্য ভেদ হৈছে। ভগদত্তপুৰ আৰক্ষীৰ জালত পৰিছে চাৰি অপহৰণকাৰী। গোৱালপাৰাৰ লক্ষীপুৰ ধুবুৰীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে এই চাৰি অপহৰণকাৰীক। গুৱাহাটীলৈ অনা হৈছে ইতিমধ্যে এই আটাইকেইটা অভিযুক্ত অপহৰণকাৰীক। আৰু অপহৰণকাৰীকেইটা হৈছে মফিদুল হক, ৰফিকুল হুছেইন, শ্বৰিফুল ইছলাম, মিজানুৰ ৰহমান। অমিত কুমাৰ সিহ্না নামৰ এজনৰ গাড়ী ভাড়ালৈ লৈছিল এই চক্ৰটোৱে। তাৰ পাছতে অমিতক অপহৰণ কৰিছিল চক্ৰটোৱে। মেঘালয়ৰ এটা ঘৰত বন্দী কৰি ৰাখিছিল অমিতক। এই চালকজনক মুক্তিৰ বিনিময়ত আনকি পৰিয়ালক দাবী কৰিছিলে 1 কোটি টকা। 1 অক্টোবৰত অমিতক অপহৰণ কৰিছিল চক্ৰটোৱে। অমিতৰ পত্নী অনিন্দিতা ৰাজকুমাৰীয়ে এই সন্দৰ্ভত গুৱাহাটীৰ দিছপুৰ থানাত দাখিল কৰিছিল এজাহাৰ। কাহিলিপাৰাৰ দক্ষিণ গাঁৱৰ পৰা গাড়ী ভাড়ালৈ লৈছিল অপহৰণকাৰী দলটোৱে। আৰক্ষীয়ে 2 অক্টোবৰত ৱেষ্ট গাৰো হিলছৰ পৰা উদ্ধাৰ কৰিছিল অমিতক। আৰু তাৰ পাছতে এই যিকেইটা অভিযুক্ত অপহৰণকাৰীকেইটাক আৰক্ষীয়ে এতিয়া জালত পেলাবলৈ সক্ষম হৈছে। গ্ৰেপ্তাৰ কৰিছে আটাইকেইটাকে। লক্ষীপুৰ আৰু ইফালে ধুবুৰীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে এই চাৰি অপহৰণকাৰী।